So, I am in Udaipur railway station. I am in the hotel. I am in 1 kilometer. Welcome to Udaipur. I am in the hotel. I am in the room. I am in the room. I am in the room. আৰু সব ৰেষ্টুৰেন্ট বিলাক বাহিৰত বন্ধ আছে ভোক লাগিছে খাব কাৰণে আৰু কল আছে কল কিমান খাম ৰাস্তাৰে কল খাই খাই আছো অসমৰ হয় ন ভাত খাব ৰাব লাগিব পেটটো ফুল হোৱা যেন নালাগে সুইগি অৰ্ডাৰ কৰিলে পাম বুলি কৈছে সুইগি অৰ্ডাৰ কৰি চাও যদি আহে তেতিয়া হলে খাম নহলে আৰু কল খাই কিনে কৈ যাম কালি ৰাতিবে ভালকে ব্ৰেকফাষ্ট কৰিব লাগিব হোটেলখন পালো খাব আহিছো খালি অৰ্ডাৰ দিছো পনীৰৰ চব্জি আছে I have a lot of people who are in the hotel. 11:45 I never think, I never know. I'm stuck and left alone. I've been lost, I've been fine. My cause is not defined. Won't you kiss me? Won't you play? Won't you drive me? Ain't no way I could deny you. I could strive. Won't you kiss me? Half distance cover gorlu 40 kilometer baki ase aru eta rokhiso view tu boriya hoy back side photo dukhon man tulu photo tuli kene ulai jao aru eta lora bilak sarita sarita uthi kene jay ase bike tu komol ami ekhon bike loi aisu ekhone bike loi aisu e okhan amar sawari ekhon sawari amar ji 500 taka loise হৈ যাব চলি যায় কোনো কুম্বলগড় যাম বুলি কলে বাইক দিব খোজা নাছিল এখনে দোকানত পাইছো আর এখানে লৈ লৈছো আর 500 টাকা বর্তমান কুম্বলগড় ফোর্টত আহি পাইছো ইয়া টিকেট কাটি কিনে যাও আৰু মই পিছফালে বাইকখন পার্ক কৰিছো আগৰ টিকেট কাউণ্টাৰ আছে আয়া দে টিকেট দিজি হাইতে কিতনা পার পারসেন্ট 40 জি এটো আগফালে গেট তে গেটৰি খুমা টিকেট লল টিকেট খাই দেবা এটো আমাৰ টিকেট Kumbalgarh Fort enter kori aisu etu pispale Kumbalgarh Fort hoy
কুম্বলগড় আছো সবে কৈছিল কুম্বলগড় ফর্টটো উদয়পুর আহিলে কুম্বলগড় ফর্টটো চাব লাগে বলি কেনে চাব আহিলো ধুনিয়া হয় এইটো পিছফালে গ্রেট ওয়াল অফ চাইনার নিচিনা ওয়াল হয় এইটো বলে স্পেসৰ পৰা দেখা পায় বলি কয় মই যোৱাকালি গুগলত পঢ়িছিলোঁ আপোনালোকে পঢ়িব পাৰে এতিয়া সঁচা হয়নে মিছা হয় এইটোতো নাজানো গুগলত লিখা আছে যদি সঁচাই হ'ব আমি এতিয়া ওলাওঁ আৰু ইভিনিং চাৰিটা বাজিছে দুই ঘণ্টা লাগিব আকৌ উদয়পুর যাওঁতে 80 কিলোমিটাৰ্ছ চ' বাই বাই আমি কুম্বলগড় ফর্টৰ পৰা ওলাই আহিলোঁ এতিয়া 5টা বাজিব আৰু 15 মিনিট বাকী আছে কুঁহিয়াৰৰ ৰস দেখা পালোঁ কুঁহিয়াৰৰ খাবৰ কাৰণে ৰখিছোঁ এতিয়া কুঁহিয়াৰৰ ৰস খাওঁ 20 টকাকৈ গিলাচ হয় ডাঙৰ ডাঙৰ মস্ত মস্ত গিলাচ হয় এইটো মস্ত মস্ত গিলাচ হয় একদম 20 টকাৰ খাওঁ আৰু যাওঁ আৰু লাহে লাহে গৈ থাকোঁ